আসলতে আজি পুরা ড্রেসত আছো বৰকে লাগি চাই দছো ভাল লাগিছে আসলতে 2022 এটা মোৰ ধুনিয়া নতুন বিহু গান আহি আছে জুবিন দা আৰু মই গাইছো তাৰে এটা শুটিং আছিয়া হ'ব আৰু আধা শুটিং হৈ গ'ল আৰু তাৰ আগতে সিনা কিটো এয়া অসমৰ জনপ্ৰিয় অভিনেতা অনুৰাগ বিতুপন দেখিছে কি জান আপোনালোকে মই সিনা কি দিয়াৰ প্ৰয়োজন নাই বহুত সিনেমা আৰু বহুত ভিডিঅ' ব্লগ আছে গানৰ ভিডিঅ' বহুত কৰিছে বেছৰ আজি বহুত দূৰৰ পৰা আহিছে মোৰ অলপ সৰ থাকি গ'ল আৰু হে আছে মই দুলিয়া জানা নাম বুলি ভাবিলোঁ আৰু কেনে কলে দুলিয়া জানা নাহি ভাল লাগিছে যেতিয়া বাৰ খুব এটি সুন্দৰ গীত জুনুকা মায়ে সুন্দৰ গাইছে আৰু জুবিন দাই গাইছে আৰু অভিনয় মই কৰিছোঁ যেতিয়া আমি গুৱাহাটীত থাকোঁ তাৰ পৰা আহোঁতে অকণ দূৰ হয় দুলিয়া জান কিন্তু ধৰক শ্বুটিংখিনি আমি শিৱসাগৰ যোৰহাট এনেকৈ কৰা হৈছিলে তিনিদিনীয়া চিডিউলত বাৰ বাবু আজি শ্বুটিংখিনি আছে মোৰ অলপ আছে তো এনেকে আমি দুলিয়াজানৰ যেহেতু লোকেশন বহুত ধুনীয়া হয় ইয়াতো মই গান কৰিছোঁ আগতে তলৈ দুলিয়াজান বুলি আমাৰ নিয়ৰ বিকাশ খুবই ধুনীয়া এনে কৰিছিলোঁ আৰু আমাৰ তাত ডিম্পুদা আছে আমাৰ মাইনা আছে আমি আছোঁ গোটেই গ্ৰুপত আছোঁ একেলগে কাম কৰি আছোঁ সকলোৱে গীতটি অকল ল'ব বুলি আশা ৰাখিছোঁ সকলোৱে মৰম ভাল পোৱা দিব আৰু বাৰ ইউটিউব চেনেলটো যিখিনি কৰিব লাগে আজিকালি ইউটিউবৰ সেইখিনি চবেই কৰি দিব আৰু বায়ে দেখাব শ্বুটিঙৰ শ্বটবোৰ দেখাব ক'ত ক'ত লৈছিলোঁ বুলি দিম মই আৰু তেনেহ'লে ভিডিওটি সকলকে চাব বলে আশা রাখিলো এতিয়া যাও অকমান একটিং করে বলে শুটিং স্থলি লই শুটিং স্থলি লই ঠিক আছে যদি গুসি জওয়ারে রে মক কল ডালি মিটো খোলে না মরিলেও না মরিব সাউদাঙে সাবুকে রে এই গানটো লিখিছে বিপিন দা আৰু যদুপনি দত্ত দেই তাৰ নামো ল'ব লাগিব আচলতে মৰাণৰে হয় দুজন মিলিয়ে গানটো লিখিছে বহুত বেছি ধুনীয়া বিপিন দাক আৰু অসমত কোনে চিনি নাপায় এয়া আৰু মোৰ লগত খুব পূৰা হেল্প কৰিছে আলিয়া মোৰ বেটি নিজৰ গানত আৰু মাইনা তাক আজি প্ৰথম লগ পাইছো কিন্তু সঁচা ইমান ধুনীয়া শ্বট বিলাক লৈছে সি বহুত বেছি ভাল লাগিছে আমাৰ ডাইৰেক্টৰ ডিম্পু কৈছে মিছ কৰিছো কিন্তু দেই পিছত হব ন লগ পাওঁ আচলতে ডিম্পুৰ বিয়া সেইটো কাৰণে আহিব নোৱাৰিলে ন সঁচা কথাটো কৈ দিছো আৰু বিহু দুটা কৰিছো আজি বহুত সোনকালে শুনিবলৈ পাব আশা ৰাখিছো আপোনালোকে আকোৱালি লগ আহিব অতি সোনকালে এচি মাল্টিমিটাৰ জৰিয়তে আহিব এটি জনপ্ৰিয় আমাৰ ইউটিউব চেনেল বাবুলি মোৰ লগৰ বন্ধু তাৰ চেনেলৰ জৰিয়তে আহিব এচি মাল্টিমিটাৰ খুবেই বিহুটি আকোৱালি ল'ব আৰু বিহুত সকলোৱে নাচিব জুনুকা সঁচাকে বহুত ধুনীয়া গান শ্বুটিং খতম তাৰপিছত ভাত ন গাহৰি খাই থাকা বহুত ধুনীয়াকে হৈ গ'ল আজি শ্বুটিংটো আৰু তাৰপিছত এয়া ভোক লাগিছে ভাতৰ পাতত অ আজি তো গাইজ আজি দুটা গানৰ শ্বুটিং হৈ গ'ল আচলতে আজি এটা গান শ্বুটিং কৰাৰ কথা আছিলে কিন্তু সময় সুবিধা মিলাৰ কাৰণে দুটা গানৰ শ্বুটিং কৰিলোঁ দুটা গানেই জুবিন দাই গাইছে আৰু কণ্ঠদান মানে মেল যিটো ভইচ হয় সেয়া জুবিন দাই গাইছে আৰু ফিমেল মই গাইছোঁ এটা গান জুনুকা সেয়া ডিচেম্বৰ 1st উইকত ৰিলিজ দিয়া হ'ব আশা কৰিছোঁ আপোনালোকে গানটো আঁকোৱালি ল'ব এটা নতুন ধুনীয়া বিহু চং আৰু ভাল লাগিলে আজি আমাৰ অনুৰাগ বিতুপন এজন বহুত ভাল এক্টৰ হয় আপোনালোকে দেখিছিলে অলপ আগতে আৰু বহুত ধুনীয়া এক্টিং কৰে আৰু মাইনা আহিছিলে আজি দেখিছিলে আপোনালোকে মাইনাই বহুত ধুনীয়াকৈ শ্বটবিলাক লৈছে সঁচাকৈ বহুত হেপ্পী তাক লৈ আৰু বহুত ধুনীয়াকৈ মাইনাক আজি আচলতে ফাৰ্ষ্ট লগ পাইছোঁ কিন্তু বহুত ধুনীয়া মানে শ্বটবিলাক ল'ব পাৰিলে ইমান বেছি ভাল লাগিছে সেইটো কাৰণে আৰু গাইজ তেনেহ'লে আজিলৈ আহোঁ বহুত ভাগৰো লাগিছে পূৰা মেকআপত আছোঁ
গানটো আকৌ লব বুলি আশা ৰাখিলোঁ। তেনেহ'লে আজিলৈ আহোঁ, বাই বাই।